হেল্ল' বন্ধু, কাৰেণ্ট আছামলৈ স্বাগতম। আজি আপোনালোকক মই অৱগত কৰিবলৈ লৈছোঁ সাঁচি গছৰ ডালৰ কলম। আমি যি সাঁচি খেতি কৰোঁ, সেই সাঁচি খেতিবিলাক আমি যদি যত্ন লওঁ, সাঁচি খেতিত অলপ অলপো যদি যত্ন লওঁ, তেতিয়াহ'লে আমি প্ৰচুৰ আৰ্থিক দিশত লাভৱান হ'ব পাৰি। আমি সাঁচি পুলি এটা ৰুই তাৰ পৰা লাখ টকা পাম বুলি ভাবিলেই নহ'ব। এইখন এখন সাঁচিৰ বাগান, মোৰ নিজৰ, একেবাৰে নিজৰ সাঁচি বাগান দেখুৱাই আছোঁ। ইয়াৰ পৰা মই প্ৰচুৰ অৰ্থ পাম, নিশ্চিত পাম, বহুত পইচা পাম। কিন্তু এতিয়া আহি গ'ল সাঁচিৰ ডালৰ কলমৰ সময়। হেল্ল' বন্ধু, এই সাঁচি গছবিলাক আপুনি দেখিছে পাতেৰে ভৰপূৰ হৈ আছে। এই ভৰপূৰ হৈ থকা সাঁচিবিলাক কিন্তু মই কলমৰ কাম এতিয়া আৰম্ভ কৰিম। আপুনি এতিয়া পাতবিলাক যদি লক্ষ্য কৰে, দেখিব যে তাত অলপ অলপ নিয়ৰ পৰিছে, পানীৰ টোপাল পৰিবলৈ আৰম্ভ কৰিছে। ঠিক সেই সময়টোতেই আপুনি কটাৰী হৰাবৰ হৈ গ'ল। এখন কটাৰী খুব সুন্দৰকৈ আপুনি ধাৰ কৰিব লাগিব। ধাৰ উঠাৰ পিছত আপুনি সেই কটাৰীখনে এই প্ৰত্যেকজোপা সাঁচি গছ একেবাৰে চিকুণাই নিপুণ কৰি দিব লাগিব। এনেকৈ এটা মই কলম দি থকা পুলি দেখুৱাইছোঁ। এই পুলিটো লক্ষ্য কৰক, এই ডালবিলাক কাটি দিয়া হৈছে। এইবিলাক মই, আপুনি ভালকৈ মন কৰক, এইবিলাক কিন্তু এইবছৰ কটা নহয়, এবছৰ হৈ গ'ল। যোৱা বছৰ মই এই ডালবিলাক কাটি দিছিলোঁ। চাওক, এইটো এটা ডাল মই দেখুৱাই আছোঁ, ধৰিব পাৰিছে যোৱা বছৰ কটা, এইটো তাৰ আগৰ বছৰ কটা। এইটো চাওক, একেবাৰে পুলিতেই কাটিছিলোঁ, এইটো পুলি হয়। এই পুলিটো যেতিয়া মই ডাঙৰ হৈ আহিছিল, তেতিয়া এইটো মই কাটি দিছিলোঁ, সৰুতেই কাটি দিছিলোঁ। তাৰ পিছৰ বছৰ মই ইমানখিনি আগবঢ়ালোঁ তাক, এইখিনিৰ পৰা এইখিনিলৈকে আগবঢ়ালোঁ। পিছৰ বছৰ মই এইটো কলম কাটি দিছিলোঁ, কিন্তু তাক তেনেকৈ ৰাখি দিছোঁ, এইটো কাটিছোঁ। এই কাটি মই এই সাঁচি পুলিটো একেবাৰে পুলুঙা কৰি লৈ গ'লোঁ। এতিয়া মই এইখিনি এবাৰ কাটিম, এইবাৰ কাটি যিমানলৈকে মই ঢুকি পাওঁ সিমানলৈকে মই হাতেৰেই কাটিম। এতিয়া মই এইটোক হাতেৰেই ঢুকি পোৱা হৈ আছে। ইয়াৰ বয়স মাত্ৰ দুবছৰ আঢ়ৈ বছৰ তেনেকুৱা হৈছে। দুবছৰ আঢ়ৈ বছৰতে কিন্তু মোৰ পুলিটো অতি সুন্দৰ হৈছে। এনেকুৱা বহুত পুলি আছে, মই এটা পুলি মাত্ৰ দেখাই আছোঁ। ইয়াৰ গা গছডাল মন কৰক, একেবাৰে মিহি, চাওক, একেবাৰে মিহি, মানে কোমল। ই যে কোমলীয়া, এটা কোমলীয়া পুলি ইয়ে প্ৰমাণ কৰে। এই পুলিটো মই একদম কলম দি পোন কৰি নি আছোঁ। ঠিক তেনেকৈ আপুনি আৰু এটা পুলি মই আপোনাক দেখুৱাম। এই পুলিটো মন কৰক, মই কেনেকৈ তাক কলম দি ওপৰলৈ নি আছোঁ। এইটো চাওক ডাল, মই যোৱা বছৰ কাটিছিলোঁ, এইবছৰ ইয়াক আকৌ মিহি কৰি দিম। ইয়াক চাওক, এনেকৈ মই প্ৰত্যেকটো পুলিয়েই চিকুণ কৰিব লাগিব। যোৱা বছৰ যি কাটিলোঁ কাটিলোঁ, এইবিলাক পুলিও আপুনি মন কৰিলে দেখিব যে মই চব কাটি থৈছোঁ। ইয়াৰ ডালবিলাক মই কাটি থৈছোঁ। প্ৰথম কাম হ'ল ইয়াৰ শ্ৰীবৃদ্ধি কৰা, ইয়াক মই ওখ কৰা, শকত কৰা। এইটো কৰিবৰ কাৰণে ইয়াক শকত কৰিব, এই ডালটো এবাৰ কাটি দিম। এইটো বেঁকা হৈ আহিছে, এই বেঁকা হৈ অহা ডালটো কাটি দিম। কাটি মই ইয়াৰ মাত্ৰ সেই আগটো ৰাখিম, সেইটোও কাটি দিম। কাটি আগটো ৰাখি দিম, অহা বছৰ দেখিব যে ই এজোপা সাংঘাতিক ধৰণৰ ডাঙৰ গছ হৈ গৈছে। আচ্ছা, এইখিনিতে মন কৰক, এই ডালবিলাক কিয় কাটি দিয়া হয় সেইটোকে মই আজি আপোনালোকক জনাবলৈ আহিছোঁ, আৰু কেতিয়া কটা হয়, কেনেকৈ কটা হয়। হেল্ল' বন্ধু, আপুনি যদি মোৰ ভিডিঅ'টো এইখিনিলৈকে চালে, তেতিয়াহ'লে এটা লাইক কৰক, আৰু যদি নতুনকৈ আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। আহক এতিয়া পিছৰখিনি কথা জানি লওঁ। এই গছবিলাক কটা এটা পদ্ধতি আছে, কিন্তু আহিন মাহৰ পৰাই এই গছৰ শয়ন আৰম্ভ হ'ব। সাঁচি গছ আহিন মাহৰ পৰাই শয়ন আৰম্ভ হ'ব, সি কোনো আহাৰ গ্ৰহণ নকৰিব।
আহিন কাতি আঘোণ পুহ মাঘলৈকে মানে যেতিয়ালৈকে শীত থাকিব মানে নিয়ৰ থাকিব ঠাণ্ডা থাকিব তেতিয়ালৈকে ই কিন্তু শয়ন আৰম্ভ কৰি দিব সেই সময়ত ইয়াক কোনো আহাৰ পানীৰ প্ৰয়োজন নহয় ই যিখিনি সংগ্ৰহ কৰি থৈছে সেইখিনিয়ে ই চলি যাব আৰু যিমানেই আমি ডাল পাতবিলাক কমাই দিম সিমানেই গছজোপাই জীয়াই থাকিবলৈ সহজ হ'ব কাৰণ যিহেতু সি গা গছডালতেই যিখিনি আহাৰ সংগ্ৰহ কৰিব এই শয়নকালত সেই আহাৰখিনিকে গ্ৰহণ কৰি থাকিব গতিকে ইয়াৰ ডাল পাতবিলাক কমাই প্ৰকৃত গছডাল ৰাখি দিলেই হৈ যাব আকৌ যেতিয়া ই নতুনকৈ চ'ত মাহত আমি ইয়াত প্ৰচুৰ পৰিমাণে সাৰ দিব লাগিব সাৰ দিয়াৰ পিছত সি বৰষুণ পোৱাৰ লগে লগে তিনি চাৰি ফুট একেচাতেই তিনি চাৰি ফুট ই আগবাঢ়ি গুচি যাব আৰু আপুনি বিচৰা ধৰণৰ এজোপা সাঁচি গছ হৈ পৰিব হেল্ল' বন্ধু ষ্টেপ বাই ষ্টেপ মই আপোনালোকক কথাবিলাক কৈ যাম এতিয়া মই আপোনালোকক কলম দিবৰ যে আৰম্ভ হৈ গ'ল কলম দিবৰ কাৰণে যে আপুনি সাজু হ'ব হৈ গ'ল সেই কথাটোহে অৱগত কৰিছোঁ আৰু ময়ো সাঁচি গছ আৰম্ভ কৰিম এতিয়া ডালবিলাক কাটিবলৈ আপুনিও আৰম্ভ কৰিব চাওঁচোন একেলগে আমি গৈ থাকোঁ কিমান টকা পাম নিশ্চয় আমি লাখ লাখ টকা পাবৰ কাৰণে সক্ষম হয় এটা সাঁচি পুলিৰ পৰাই আপুনি লাখ লাখ টকা পাবই এক লাখ দুই লাখ কিমান উঠিব সেইটো আপোনাৰ প্ৰতিপালৰ ওপৰত ক'ব গছডালত কিমান মাল ধৰাব পাৰিব সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব যদি প্ৰাকৃতিকভাৱেও যদি সাঁচি গছত মাল নধৰে তেতিয়াও ইয়াৰ মাল ধৰা কোনো ব্যৱস্থা নাই বুলি নাভাবিব হেল্ল' বন্ধু আৰু দীঘলীয়া নকৰোঁ মোৰ চেনেলটোলৈ আপুনি অহাৰ কাৰণে মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে আপোনাক অশেষ অশেষ ধন্যবাদ জনাই আজীৱন এই সহযোগিতাক কামনা কৰি মোৰ ভিডিঅ'টো আজি ইমানতে সমাপ্ত কৰিলোঁ সুখে থাকক কুশলে থাকক এই আশাৰে ধন্যবাদ।